नमस्कार स्वागत जानसो पूर्वांचल यूट्यूब चेनेल आसू उत्तरण जादुघर शिवसगर गोटे एक विख्यात जादुघर नाम हल उत्तरण जादुघर उत्तरण म्यूजियम और यार जी सत्राधिकारी तहत आसे श्री श्रीजुत दुर्लभ बरा डांगरिया तहतक स्वागत जानसो और नवीन बुढ़ागोहाँ अलरेडी अपना आगर भिडियो चाल मैंक सीम जो बहुत दिन का लकडाउन लकडाउन प्रभाव तो कैनवा पड़े जादुघर मैं पर्यटन क्षेत्र मैं पर्यटन क्षेत्र तो आम शून्य हो गल शून्य हवा तो एनेर कथा जे पर्यटक नहा ना कि जीत आम गेडारिंग हम आम नियम तो मानि चल लगे और नियम तो मानि चलार कारण पर्यटक जी दर्शनार्थी सो नायकिया और प्रभाव हेटे प्रभाव तो मानी कि यार पाशत मानुर आको मन गढ़ लब लगे मने भर सोमा जाते देखा इटा आगर दिन विभिन्न धरण इटा इटा आम इतना बंगागव इटा डिमौ इटा नुमलीगढ़ इटा विभिन्न सैज अनुपाते इटा बेलेग बेलेग ठाई विशेष इटा बेलेग बेलेग इतना किसान इटा इतना पाले और सीखे मैं अपना देखा इटाखे मैं केनेकवा इटा कौर इटा কি বৈশিষ্ট্য আছে ইয়াৰ এটা মানে এখিনি হল আমাৰ ইয়াতে কীৰ্তি চিহ্ন আছে তাৰ কিছুমান ভাগি ভাগি গৈছে কিবা সেই এটা টুকুৰা কিছুমান অনা হৈছে মানে পৰিতক্ত অৱস্থাত থকা কিছুমান আছে বুটলি অনা হৈছে তাৰোপৰি ইয়াৰ মাজত আছে কিছুমান কৰাল কৰাল আছে কৰাল মানে আমাৰ চিমেণ্ট বুলি কওঁ যিটো আমাৰ মছলা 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 আৰু এই এই দুখৰ হয় এই দুখৰ হল হেৰি যিটো নদ্বার আছিলে নদ্বার আগত এটা মানে হেৰি আছিলে এই কালভাট বুলি কয় আৰু আজিকালি ধুন বুলি কয় তার কৰাল আছিলে এইটো কালভাটৰ ধুন কালভাটৰ ধুনটো তাত এই কৰালটো আছিলে কিন্তু এই কৰালটোৰ পৰা এটা কথা উদ্ধার হ'ব যে এই প্ৰকৃততে ৰজা দিনৰ হয় নে নহয় সেই কথা এটা আছে যদি ৰজা দিনৰ নহয় তেতিয়া হলে সেইটো কার কোন সময়ত হৈছিলে এইখিনি অধ্যয়ন কৰিব লগা আছে আমি আৰু কিছমান ৰাখিছো ইয়াতে ইটা কিছমান পাতল আছে কিছমান হকৰ আছে এটা এটা এটো প্ৰকাণ্ড হয় এটো সক আপোনালোকে এটো ইমানটি ইমানটি আৰু এটো সক ইমানটি গুটে আঙুলিটো সমান গতিকে ইয়াৰ লগত এটো দিলে আমি ইয়াৰ থিকনেছটো কম পাই যাম আচ্ছা চাও এটো এটো এনেকুৱা হৈছে এটা তাৰপৰি আৰু কিছমান কথা আছে যে বগা টাইলস এইবিলাক আমি যেটো সদ্যহতে পেলাই দিওঁ তেখেতে টুকুৰাবিলাক এনেকে জয়েন কৰি এটা আকৌ ধুনীয়াকৈ এটা বেলেগ টাইলস বনাইছে চাওক এইবোৰ চাওক এইটো এনেকে এইটো আনকি এনেকে হেৰিও দি দিছে ঘৰটাও কৰি দিছে আৰু এইটো চাওক এইটো ব্লক হৈ গ'ল ব্লক হৈ গ'ল চাওক এইটো ধুনীয়াকৈ ক'ৰবাত বনাব পাৰিব কিন্তু আইডিয়া আছে আৰু এখেতে এই ঘৰটো নিজে বনাইছে এইটো আৰু এখেত হ'ল আমাৰ বিদ্যুৎ বিভাগৰ এজন অভিযন্তা হৈ ৰিটায়াৰমেণ্ট ল'লে তথাপিতো চাওক তেওঁ এই গোটেইটো চব চব বস্তু আচলতে মেইনটেইন এইটো লাগে এতিয়া আৰু এটা আপোনালোকক দেখোন পুৰণা প্ৰথম ওলোৱা এটা ফটো কপিয়াৰ মা বা আমাৰ সদ্য মানে হেৰি ভাষাত ক'লে গ'লে জেৰক্স মেচিন দেখুৱাম বলক এইটো হওক চাওক জেৰক্স মেচিন পুৰণা জেৰক্স মেচিন এইটো কিবা আছে ডিফাৰেণ্ট কওক এইটো ওজন প্ৰায় 70 কেজি হ'ব 70 কেজি 70 কেজি হ'ব আজিকালিতো 25 কেজি হয় গতিকে এইটো হ'ল মানে ইয়াৰ যিটো হেৰি ডেভেলপমেণ্ট হৈছে টেকন'লজি যিটো ডেভেলপমেণ্ট হৈছে ডেভেলপমেণ্ট হোৱাৰ লগে লগে পুৰণা বস্তুটোতে নতুন বস্তু বহুত কম খৰচতো হয় আৰু ওজনো কমি যায় ওজনো কমি যায় তাৰোপৰি তাৰ পাৰফৰ্মেঞ্চো ভাল হয় এইটো আছিলে এনালগ মানে মেকানিজম আছে আমি এশ ভাগ এভাগো নাজানো নহয় কিন্তু এই যে মানুহৰ ব্ৰেইনৰ ডেভেলপমেণ্টৰ লগে লগে আজি এইবিলাক এটা পৰ্যায়ত উদ্ভাৱন কৰি
আৰু নতুন নতুন পৰ্যায়লৈ যে ডেভেলপ কৰি আছে সেইকাৰণে মানুহৰ যিটো মানসিক বিকাশ বিকাশটো অতি প্ৰয়োজন হয়। মই নতুন প্ৰজন্মক সেইটোকে কওঁ যে মানসিক বিকাশৰ যোগেদিহে পৃথিৱীত প্ৰকৃতাৰ্থত ছাৰ্ভাইভ কৰিব পাৰিব। সঁচাকৈ এখেতৰ ইয়াত আপোনালোকে আকৌ ভিডিঅ'ত চাইছি নহ'লে ডেছক্ৰিপশ্যন এটা লিংক পাব আৰু কিবা দেখুৱাব চিনেমাৰ যে আগতে এই যে প্ৰজেক্টৰটো এখেতৰ তাতে মই দেখুৱাইছোঁ আপোনাৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে চাব। এইটো অহা ছেকেণ্ড ফ্ল'ৰ ইয়াত থাকিব গোটেইখিনি বিজ্ঞান প্ৰযুক্তি বস্তু থাকিব। বাপৰে ও ইয়াত বহুত বস্তু আহিলে নতুন বাপৰে মই মানি গৈছোঁ এওঁক কিন্তু দিল চে চেলুট দেই মানে মানুহ পায় তেনেকুৱা দেই এইটো এইটো চাওক এইটো তাহানিৰ দিনৰ কইন ভৰোৱা এইটো এইটো আজিকালি বহুত মানুহে আপোনালোকে নাজানে যে কইন ভৰালে ফোন কৰিব পাৰিছিল এইটো চাওক এইটো বুজিছেনে এইটো এটকা এইটো আগৰ হেডফোন ইয়াৰ মাস্ক আচ্ছা তাৰপিছত আচ্ছা গোটেইবোৰ বস্তু আছে এইবিলাক আগৰ ফোন আছে হেৰি টেলিফোন আছে ভি চি ডি আছে তাৰপিছত ৰেডিঅ' আছে ষ্টেবিলাইজাৰ আছে তাৰপিছত সেইটো হ'ল আপোনাৰ টেলিফোনৰ এই পি চি অ'ৰ বক্স বাপ ৰে আৰু এইটো চাওক এইটো কিবা এইটো কি বস্তু লেমিনেশ্যন কৰে নেকি লিথু মানে কি কৰে আগতে লিথু বুলি কয় নেকি লিথু কৰা মানে কি ছেকেণ্ড কপি ওলাই কপি এইটো পকাই দিয়ে এইটো ক'ত পালে আপুনি ক'ৰ পৰা আনিলে এইটো এইটো আছিলে ওচৰতে আছিলে এইটো লিথু মেচিন চব বাপৰে এইটো চিষ্টিছ মাৰি অকণমান ৰং চং মাৰিলে বেছি ধুনীয়া লাগিব আগত হেৰি কৰিছিলে হেৰি নহয় হেৰি পইচাবোৰ মানে টকাবোৰ নোটবোৰ চিলাই কৰিছিলে সেইটোৱে ষ্টেপলাৰ সেইটো লেম্প এইটো মোৰ আমুল স্প্ৰে বটল টেং বাপৰে ভাল বস্তু ৰাখিছে কিন্তু এইটো আগৰ কয়লা চয়লা উলিয়াবলৈ গ'লে গ'লে হেৰি লেম্প কালাৰফুল লেম্প বাপৰে ভয়ংকৰ বস্তু এইটো ষ্ট'ভ গেছ ষ্ট'ভ চাওক বা এতিয়াতো বহুত আপোনাৰ চুইচ টেবিলে লাইট হেৰি জ্বলি যায় এইটো চাওক এইটো ব্ৰিটিছৰ যুগৰ নেকি সেইটো ব্ৰিটিছৰ যুগৰ এনেকৈ পকাই দিলে গেছ বাৰ্ণাৰ মানে কেৰাচিন তেলৰ বাপৰে ধন্যবাদ আপোনাৰ এই মানে চেষ্টাৰ কাৰণে আৰু এওঁলোকৰ যি দিছে তেওঁলোকৰ বাবে আমি এনেকৈ চাবলৈ পাইছোঁ আৰু বিভিন্ন ধৰণৰ হিষ্ট্ৰি চিষ্ট্ৰি আছে ৰেডিঅ' সেইখিনি বাৰু আপোনাৰ জানে ফটো এনলাৰ্জ কৰে ন বা চাওক তাহানি দিনৰ বস্তু এইটো টাইপৰাইটাৰ মেচিন অসমীয়া কীবোৰ্ড অসমীয়া ন আৰু এইবিলাক ৰজাদিনৰ হাতী যুঁজ হৈছে বাহ বাহ মজা এতিয়াতো এইখিনি গম পালোঁ বাৰু এইখিনি ফেক্স মেচিন বা এইটো কি বস্তু এইটো এইটো তাঁত ভাল আচ্ছা মজা এইটো আপোনাৰ কেমেৰাটো গম পালি এইটো গম পালি সেইবিলাক বস্তু এইটো ৱাল ক্লক এইটো ৰজা দিনে চাগে চৰি হেৰি আমাৰ ব্ৰিটিছৰ যুগৰ জয়শ্ৰী চলিহা বাইদেউ দিছে ন ধন্যবাদ বহুত নতুন নতুন বস্তু আহিলে আৰু আপোনালোকে আৰু আহিব আপোনালোকো আহিব ইয়াত তলত যিখিনি আছে আহোম দিনৰ বস্তু তিনিখনা পুখুৰীৰ বস্তু ডেছক্ৰিপশ্যন এটা ভিডিঅ' আছে তাত আপোনালোকে ভাল লাগিব বৰকৰত এখন বা আজি আজিকালি মেচিনে খালে মেচিনে কৰে আগতে এখন হেৰি কাঠ ফালিছিলে এতিয়া ক'ৰবাত কেনেবাকৈ আছে কিন্তু হেৰাই গ'ল বৰকৰত বা বা
ভয়ঙ্কর দেই এখেতে সচাকে বড় ধুনিয়া ধুনিয়া বস্তু নিয়েছে মানে আর সচা কথা কবলে গেলে মানে অসমত এনেকুৱা মিউজিয়াম অসমত ন অসমৰ বাহিৰতো কবলে গেলে মানে নাই দেখা সিরিয়াসলি গতি আপনাদের আহক ভিজিট কর উত্তরণ জাদুঘর তলাতল ঘর একদম সম্মুখ রাস্তাটি আহিলেই পাব মানুষ সুদিলেই কই দিব আর লকডাউন খুলবলে দিব এইটাই আসলে আজির ভিডিও আশা করল ভাল পাওয়া যদি ভাল পাওয়া লাইক শেয়ার করো যদি নতুন সাবস্ক্রাইব করলে না পারিব ধন্যবাদ জয় হিন্দ।